আজি চাওক চৌ সেইদিনা পাঁচখন ৰাজ্যত বাৰটা জনগোষ্ঠীক জনজাতিকৰণ কৰিলে। সেই পৰিপ্ৰেক্ষিতত আমি আদৰণি জনাইছোঁ কিন্তু তেওঁলোকৰ প্ৰাপ্য। কিন্তু ঠিক তেনেকুৱাকৈ কোচ ৰাজবংশীৰ লগতে ছয় জনগোষ্ঠী আমি দীৰ্ঘদিন ধৰি আন্দোলন চলাই আছোঁ কিন্তু আমাক বাৰে বাৰে অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰে প্ৰতাৰণা কৰি আছে। সৌ সেইদিনা আমাৰ 2014 লোকসভা নিৰ্বাচনত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে বঙাইগাঁৱৰ কাকজানত আহি কৈছিল যে মই যদি কেন্দ্ৰ অধিষ্ঠিত হ'ব পাৰোঁ ছয় মাহৰ ভিতৰত কোচ ৰাজবংশী জনগোষ্ঠী জনজাতিকৰণ কৰিম। কিন্তু এটা কাল তেওঁলোকৰ কাৰ্যকাল চলি গ'ল, দ্বিতীয় কাৰ্যকাল যোৱা সময়ত আহি পৰিছে। কিন্তু তাকে নকৰি যে আমাৰ কোচ ৰাজবংশী জনগোষ্ঠীক আৰু ছয় জনগোষ্ঠীক আমাক প্ৰতাৰণা কৰি আছে আৰু বিভিন্ন পাঁচখন ৰাজ্যৰ 12টা জনগোষ্ঠী জনজাতিকৰণ কৰিলে। গতিকে আজি আমাৰ কেন্দ্ৰীয় আকাশ ঘোষিত কাৰ্যসূচীমতে ধুবুৰী জিলা আকাশৰ উদ্যোগত ছাগলী আঞ্চলিক আকাশৰ সহযোগত বিভিন্ন আঞ্চলিক আকাশৰ প্ৰতিনিধিবৰ্গ উপস্থিত আছিল। অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱ আৰু ভাৰতৰ প্ৰধান নৰেন্দ্ৰ মোদী ডাঙৰীয়া জনজাতি পৰিক্ৰমা মন্ত্ৰী অৰ্জুন মুণ্ডা ডাঙৰীয়াদেৱৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ। প্ৰতিমূৰ্তি দাহৰ জৰিয়তে অসম চৰকাৰ কেন্দ্ৰীয় সংযোগী বিচাৰিছোঁ যে অনতি পৰণে কোচ ৰাজবংশী জনগোষ্ঠী জনজাতি প্ৰক্ৰিয়া সুসম্পন্ন নকৰে, তেনেহ'লে অনাগত দিনত এই জুই জ্বলিছে জ্বলি থাকিব আৰু ভয়ংকৰ পৰিস্থিতি হ'ব। এই ভয়ংকৰ পৰিস্থিতি অসম আৰু কেন্দ্ৰত যদি কোনো ধৰণৰ বাধা বিঘিনি ঘটে সেইকাৰণে অসম আৰু চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে দায়ী হ'ব। আজি চাওক চৌ সেইদিনা পাঁচখন ৰাজ্যত 12টা জনগোষ্ঠীক জনজাতিকৰণ কৰিলে। সেই পৰিপ্ৰেক্ষিতত আমি আদৰণি জনাইছোঁ কিন্তু তেওঁলোকৰ প্ৰাপ্য। কিন্তু ঠিক তেনেকুৱাকৈ কোচ ৰাজবংশীৰ লগতে ছয় জনগোষ্ঠী আমি দীৰ্ঘদিন ধৰি আন্দোলন চলাই আছোঁ কিন্তু আমাক বাৰে বাৰে অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰে প্ৰতাৰণা কৰি আছে। সৌ সেইদিনা আমাৰ 2014 লোকসভা নিৰ্বাচনত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে বঙাইগাঁৱৰ কাকজানত আহি কৈছিল যে মই যদি কেন্দ্ৰ অধিষ্ঠিত হ'ব পাৰোঁ ছয় মাহৰ ভিতৰত কোচ ৰাজবংশী জনগোষ্ঠী জনজাতিকৰণ কৰিম। কিন্তু এটা কাল তেওঁলোকৰ কাৰ্যকাল চলি গ'ল, দ্বিতীয় কাৰ্যকালত যোৱা সময়ত আহি পৰিছে। কিন্তু তাকে নকৰি যে আমাৰ কোচ ৰাজবংশী জনগোষ্ঠীক আৰু ছয় জনগোষ্ঠীক আমাক প্ৰতাৰণা কৰি আছে আৰু বিভিন্ন পাঁচখন ৰাজ্যৰ 12টা জনগোষ্ঠীক জনজাতিকৰণ কৰিলে। গতিকে আজি আমাৰ কেন্দ্ৰীয় আকাশৰ ঘোষিত কাৰ্যসূচীমতে ধুবুৰী জিলা আকাশৰ উদ্যোগত ছাগলী আঞ্চলিক আকাশৰ সহযোগত বিভিন্ন আঞ্চলিক আকাশৰ প্ৰতিনিধিবৰ্গ উপস্থিত আছিল। অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱ আৰু ভাৰতৰ প্ৰধান নৰেন্দ্ৰ মোদী ডাঙৰীয়া জনজাতি পৰিক্ৰমা মন্ত্ৰী অৰ্জুন মুণ্ডা ডাঙৰীয়াদেৱৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ। প্ৰতিমূৰ্তি দাহৰ জৰিয়তে অসম চৰকাৰ কেন্দ্ৰীয় সংযোগী বিচাৰিছোঁ যে অনতি পৰণে কোচ ৰাজবংশী জনগোষ্ঠী জনজাতি প্ৰক্ৰিয়া সুসম্পন্ন নকৰে, তেনেহ'লে অনাগত দিনত এই জুই জ্বলিছে জ্বলি থাকিব আৰু ভয়ংকৰ পৰিস্থিতি হ'ব। এই ভয়ংকৰ পৰিস্থিতি অসম আৰু কেন্দ্ৰত যদি কোনো ধৰণৰ বাধা বিঘিনি ঘটে সেইকাৰণে অসম আৰু চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে দায়ী হ'ব।